চাহিলে তুমি মুকুতা মনি হরে দুসুকু ভরিলে মন ভরে হাহিলে তুমি মুকুতা মনি হরে দুসুকু ভরিলে মন ভরে বেদনার জ্বলা জুই কেতিয়া নুমাবা মরমর বরখারে আরামিকা কলিজা রঙা কধি উজলিয়াসা বহুদিনরে পরা নিশা জাগি হাসিছো যে তোমারে মন মাধুরী বহুদিনরে পরা নিশা জাগি হাসিছো যে তোমারে মন মাধুরী উতলি উঠা মরমে গোপনে হিয়াবরে বেদনার আকাশ ভাগি মন কি অজেন ভরে উমলা আরামিকা কলিজা রঙা করি উজলিয়াসা ভাল লাগছে রে গানটো বহুত দিনের পিছন শুনা পালো যে আমার ভক্সেল যে সি এই গানটো বহুত ভাল পায় সেইটো কারণে গাইছো হাও কি নামে ভক্সেল কৰবাত পড়লে নেকি সেল খালে চাকি চামড়া মোৰ হেনকা লাগিছে একদম পুৰা হিরো নিচিনা চাকি বাইকখন একদম চলাইছে ভু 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 তাৰ পিছত ফটাক পৰি গল পৰাৰ লগে লগে একদম চামড়া তামড়া সেল খাই গল তেতিয়া তাৰ নাম ভক্সেল হল ও নো ও জানো ইমান চাৰিলে তামাম জমনি কি আছে তা হল নহয় কি কি চলবে বাট না কচোন আবে চাৰিলে যে শর্মা দোকান আছে শর্মা দোকান তো জানে সদায় দিনমূল বস্তু বিলাকে বিকে এ হানু তো নাম নকৰি মোৰ আগত কি কুকুৰে ইমান ফালতু বস্তু বিলাক বিকে নহয় একদম তো দাইলৰ ভিতৰত ইমান বেছি হিল থাকে সেইদিনা মই একেবাৰে দাইল আনিলো নহয় তাৰ ভিতৰত একদম হিলে একদম এগাল ওলাইছে হয় দে ঠিক কথা কৈছ তই মই সেইদিনাখন এই ৰিফাইন তেল যে খাবলৈ কাৰণে আনবা গৈছিলো তাৰ তাত তাৰ দোকানৰ পৰাই আনছো বেলেগ দোকানবিলাক যে বন্ধ আছিল সেইটো কাৰণে তাৰ দোকানৰ পৰাই আনলো তাৰ পিছতহে চাফলা সেইটো আনবা গৈছিলো তাৰ পিছত যেতিয়া মই ঘৰত আহি পিনে চাইছো সেইটো দেখোন চাফলা নহয় ফাফলা বুলি লেখা আছে এছ লেখা নাই এফ লেখা আছে আৰে তাৰ দোকানৰ কথা চবেই জানে গোটেই গাঁওখনে জানে সেইটো কাৰণে গাঁৱৰ কোনো মানুহে তাৰ দোকানৰ পৰা বস্তু নিকিনে কিন্তু কেতিয়াবা বাধ্যত পৰি পিনে কিনিব লগা হয় আৰু এতিয়া সেইবিলাক কথা বাদ দে কেচটো কি হ'লে তোক আবে সেইদিনাখন চাৰিআলি চব দোকানবিলাক বন্ধ আছিল গতিকে দেউতাৰ লগত তাৰ দোকানলৈ গলো তাৰপিছত দেউতা সুধিলে ঐ তোৰ ডেটল চাবোন আছেনে সি কৈছে আছে ভাল চাবোনটো আছেনে অঁ ভাল চাবোনটো আছে নহয় একদম আচল ডেটল চাবোনটো আছে নাই সি কৈছে অঁ আছে আছে ভালকৈ একদম পুৰা ধুনীয়া আচলটোৱে আছে তেতিয়াহ'লে দেউতাই ক'লে তই এটা কাম কৰ তেতিয়াহ'লে সেই ডেটল চাবোনটো দি তই হাতখন ধু আৰু হাতখন ধুই পিনে মোক এক কেজি আটা দে দেউতা একদম ঠিক কাম কৰিলে শৰ্মা যে একদম বহুত লেতেৰা সেইটো কথা ক'বলৈও পাহৰি গ'লো জানানে সি তই দুই নম্বৰী বস্তু দিয়ে দিয়ে তাৰ উপৰি ইমান লেতেৰা নহয় মিণ্টুৰ কেচটো গম পাইছা নাই মিণ্টু আকৌ কি কেচ হ'ল বে আৰে মিণ্টুৱে বিয়া পাতিলে নহয় ছোৱালীজনী পলুৱে আপোনাৰ ঘৰলৈ লৈ আনিছে কি কৈছ বে মিণ্টুৱে বিয়া পাতিলে ছোৱালী পলুৱে ঘৰলৈ লৈ আনিলে বাপেকে তাক একো কোৱা নাই তাতো বেছি বয়সো হোৱা নাই মিণ্টুৰ দেউতাটো বহুত বেছি খঙাল হয় দেউতাকে একো নকলে আৰে সেইটো কেচতে মই তোক ক'ব লৈছো শুন না সি গৈ পিনে ক'লে দেউতা মই বিয়া পাতিলো পৰিস্থিতি আছে সেই পৰিস্থিতি আৰু পৰিবেশৰ ওপৰত তই কি মন্তব্য দিব বিচাৰিছ সলনিটো একো নহয় কিন্তু মই তোৰ মন্তব্যটো শুনিব বিচাৰিছো তেতিয়াহ'লে শুনক ছাৰ অসম চবতকৈ ভাল দেশ হয় অসমত একো সমস্যাই নাই একো বেয়া বস্তু নাই অসমত অসমৰ নিচিনা শান্তিপ্ৰিয় দেশ ক'তোৱে নাই আৰু ইয়াত একো মৰামৰি নহয় কটাকটি নহয় চব মানুহ একদম মিলা প্ৰীতিয়ে থাকে ইয়াৰ নিচিনা সুন্দৰ দেশ এখন পৃথিৱীত ক'তোৱে নাই
অসমৰ চৰকাৰখনে অসমক ইমান ধুনীয়াকৈ চম্ভালিছে নহয় ছাৰ নক'ব আৰু ইমান ধুনীয়াকৈ মানে পৃথিৱীত কোনো চৰকাৰে কোনো এখন মানে ৰাজ্য আৰু দেশক মানে চম্ভালিয়ে পোৱা নাই ইমান শান্তি প্ৰিয় নহয় আন্দোলন নহয় আপোনাৰ মাৰপিট নহয় আপোনাৰ কোনে কাৰ লগত কাজিয়া নেমাৰে মানে কোনোবাই কাৰোবাক যদি এটা চৰ মাৰি দিয়ে সিটোৱে সিটো গাল পাতি দিয়ে দেহ মা আৰু ইটো গালটো মা চৰ মা সেনেকুৱা কৈ দিয়ে মানে একদম মানে গান্ধী যেনেকুৱা দেশখন মানে গান্ধীয়ে মানে ভাবিছিল সেনেকুৱা নিচিনা দেশ হৈ গৈছে তার উপরেও মানে নকব আর আপনার যদি কোনোবাই গুলিও মারি দিয়ে নহয় হেরাম বলে কই পিনে আপনি মরে যাব পারে কিন্তু আপনি ঘুরাই পিনে একো কাম নকরে মানে হব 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 থ তই তো মন্তব্য আর শুনাব নালাগে আর এটা বস্তু মনত রাখিবি অতি ভক্তি সুর লক্ষণ আচ্ছা রমেন তো এফালে আসুন হয়েছে আর মু মানে জীবন তো অথলে গৈছে যেন পাইছো আর মই রমেন কি হল আহা ক গৈছো স্যার কক স্যার তই এটা কাম কর যোৱাকালি যোৰহাটত হোৱা যোনটো ঘটনাটো আছে সেই ঘটনাটোৰ ওপৰত তোৰ কি মন্তব্য তোৰ কি মনৰ ভাব সেইখিনি তই কনো কি কম ছাৰ মানুহ নামটো কেনেকৈ মানুহ পৰিলে সেইটো কথাই মই চিন্তা কৰি থাকোঁ কাৰণ মানুহৰ লগত আজিকালি মানৱতা বুলি বস্তুৱেই নাইকিয়া হৈ গৈছে আচলতে মানুহৰ নাম মানুহ হ'বলৈ লাগিছিল দৈত্য ৰাক্ষস নৰবিকাশ সেইবিলাক দিয়াহেঁতেন একদম ধুনীয়াকৈ মিলি গ'লহেঁতেন তেতিয়া আমি কোনো একো কমপ্লেইনো দিব লগা নহ'লহেঁতেন কাৰণ নামটোৱে সেইটো অতি দুৰ্ভাগ্যজনক কথা কি মানুহৰ নাম মানুহেই হৈ থাকিলে দৈত্য নৰবিকাশ ৰাক্ষস নহ'ল নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলী আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত মোৰ মনৰ ভাৱ ক'ব দিছে মোৰ মনৰ ভাৱটো প্ৰকাশ কৰিব দিছে সেই বিষয়টোৰ বিষয়ে ক'বলৈ যাওঁতে মোৰ গাৰ নোম শিয়ৰি উঠিছে মোৰ গা নোমবিলাক আপোনাৰ দাং খাই উঠিছে কাৰণ সেইটো কথা মই কল্পনাই কৰিব পৰা নাই চকুৰ আগত দিন দুপৰতে মানুহ এজন মাৰি পিনে শেষ কৰি দিলে নাইকিয়া কৰি দিলে যোৰহাটত নিৰ্মল চাৰিআলিত হোৱা সেই ঘটনাটো দিনৰ 1:15 হৈছিল অনিমেষ ভূঞা মৃদুষ মন্ত আৰু প্ৰণয় দত্ত নামৰ এই তিনিজন লোক যোৰহাট টাউনত গৈছিল কিবা এটা কাম কৰিবলৈ কাৰণে ইয়াৰ মাজত অনিমেষ ভূঞা ব্ৰহ্মপুত্ৰ আঞ্চলিক কমিটি গোলাঘাট ডিষ্ট্ৰিক্ট আছুৰ আপোনাৰ শিক্ষা ছেক্ৰেটাৰী আছিল মৃদুষ মন্ত এজন সাংবাদিক আৰু প্ৰণয় দত্তও এনেকুৱা সামাজিক কামবিলাকে কৰি ফুৰিছিল এজন বয়সস্থ মানুহ ৰাস্তাটো পাৰ হ'ব যাওঁতে এক্সিডেণ্ট হ'ল আৰু তেতিয়া অনিমেষ ভূঞা মৃদুষ মন্ত আৰু প্ৰণয় দত্ত তেখেতক সহায় কৰিবলৈ কাৰণে গৈছিল কিন্তু সেই বস্তুটো আপোনাৰ ভুল বুজাবুজি হৈ পিনে কেইটামান মানুহ আহি পিনে ক'লে কি এই ল'ৰাকেইটাই এক্সিডেণ্ট কৰিলে এই ল'ৰাকেইটাই মাৰিলে গতিকে তাহাঁতক গুৰুলাত গুৰুলকৈ মাৰিবলৈ আৰম্ভ কৰিলে তাৰপিছত কি হ'ল মানুহৰূপী এই দানৱকেইটাই এই ল'ৰাকেইটাক ইমানেই বেয়াকৈ মাৰিলে ইমানেই বেয়াকৈ মাৰিলে কি অনিমেষ ভূঞাৰ তাতেই মৃত্যু হ'ল দিন দুপৰতে যোৰহাটৰ নিৰ্মল চাৰিআলিত এই ঘটনাটো হৈছিল আৰু দিনৰ 1:15 এইটো ঘটনা হৈছিল যেতিয়া গোটেই ৰাস্তাত আপোনাৰ গাড়ী চাড়ী চলি আছিল সকলো জেগাত আপোনাৰ মানুহ আছিল দোকানবিলাক খোলা আছিল পুলিচ ওচৰত আছিল তথাপিও কোনো এজন মানুহে সহায় কৰিবলৈ কাৰণে বাহিৰত ওলাই নাহিলে ল'ৰাকেইটা আৰ্তনাদ শুনিও কোনো মানুহ কাষ চাপি নাহিলে সেই ল'ৰাকেইটাই বাৰে বাৰে চিঞৰি থাকিলে আমি আছো নেতা হয় মই সাংবাদিক হয় মই সামাজিক কামৰ লগত জড়িত আপুনি আমালোকৰ কথাটোতো শুনক আপোনালোকে মাৰপিট কিয় কৰিছে কথাটোতো শুনক কিন্তু কোনেও তেখেতলোকৰ কথাই নকৰিলে নুশুনিলে অকল গুৰিয়াইছে লঠিয়াইছে ঘুচিয়াইছে সেইটোৱে কৰি আছে দিন দুপৰতে 50 মানুহে এই ল'ৰাকেইটাৰ ওপৰত আক্ৰমণ কৰিলে আৰু ইমান দিন দুপৰতে চবফালে আপোনাৰ গাড়ী চাড়ী চলি আছে ইমান মানুহ থকাৰ পিছতো তেতিয়াহ'লে নিৰাপত্তাটো ক'ত পুনৰ আবৃত্তি হ'ল ঝনকাৰ আৰু অভিনীলৰ যোনটো কাণ্ড সেই কাণ্ডটো পুনৰ আবৃত্তি হ'ল কাৰ্বি মানুহবিলাকে যেতিয়া মাৰিছিল কাৰ্বি মানুহবিলাকক আমি হাঁহিছিলোঁ কিন্তু আজি নিজেই লাজ পাব লগা হৈছে কাৰণ যোৰহাটত এই কাণ্ডটো হৈছে সেইটো দিন দুপৰত লাগিছে এইটো কাৰণে কি ওচৰৰ কোনো এজন মানুহ সহায় কৰিবলৈ কাৰণে নাহিলে কি কাৰণে নাহিলে আৰে এটলিষ্ট তহঁতি কয় এই ল'ৰাকেইটা কি কাৰণে মাৰিছ পুলিচ আছে পুলিচৰ ওচৰত গতাই দে কিবা যদি সমস্যা হৈছে সেনেকুৱা কৰ মাৰপিট কি কাৰণে কৰিব দিছ ভাই কিছুমানে আকৌ ভিডিঅ' কৰাত লাগিছে ভিডিঅ' আৰে বাবা ভিডিঅ' কি কাৰণে কৰিছ তহঁতি বচাব নোৱাৰিলে এই ল'ৰাকেইটা ল'ৰা এটা মৰি গ'ল তহঁতৰ চকুৰ আগত ঘৰত গৈ পিনে ভাতটো কেনেকৈ খাইছ হা তহঁতৰ চকুৰ আগত ল'ৰা এটাক মাৰি পেলালে তহঁতি গৈ পিনে ভাতটো কেনেকৈ খাইছ টিভিৰ আগত বহি পিনে যোৰহাটৰ নিচিনা ইমান ধুনীয়া এখন চহৰ ইমান শিক্ষিত এটা জেগা সেই শিক্ষিত জেগাত এনেকুৱা এটা ঘটনা হোৱাটো বহুত লাজৰ কথা যোৰহাটৰ মানুহৰ কাৰণে অসমৰ মানুহৰ কাৰণে আৰু এই কথাটো গোটেই ইণ্টাৰনেশ্যনেল নিউজত ওলাব আৰু যোৰহাটবাসী ৰাইজে লাজত থাকিব নোৱাৰা হ'ব নাকটো ক'ত লুকুৱাব এই ল'ৰাকেইটা ইমান সাহস ক'ৰ পৰা পালে এইকেইটাক ধৰি পিনে মাৰিব লাগে অসমতে যদি অসমৰ ল'ৰাৰ নিৰাপত্তা নাই তেতিয়াহ'লে ক'ত আছে পুলিচে কি কৰি আছিল পুলিচটো এইখিনি জেগাত বহুত থাকে বহুত পুলিচ থাকে পুলিচে কি কৰে
কি কৰি আছিল পুলিছৰ পুলিছৰ ওপৰত আজি এটা বহুত ডাঙৰ প্ৰশ্নবোধক সিন আছে কাৰণ তাৰ উছৰতে আপোনাৰ পুলিছ বিলাক আপোনাৰ ৰখিয়ে থাকে নিৰ্মল চাৰিয়ে সবতছে বেছি যদি পুলিছৰ পহৰা থাকে সেই অঞ্চলটোতে থাকে তথাপিও পুলিছ প্ৰশাসনে একো নকৰিলে সেই মানুহকিটা সেই পুলিছ প্ৰশাসনৰ যোনকিটা লোককিটা আছে পুলিছ প্ৰশাসনৰ যোনকিজন মানুহ আছে তেখেত লোকে কিয় আগবাঢ়ি নাহিলে তেখেত লোকক সাসপেন্ড কৰিব লাগে সকলো মানুহবিলাকে ভাবিছে ইচ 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 ইমান বেয়া হল ল'ৰাকিটাক মাৰি পেলালে মোৰ সেইখিনি জেগাত আছিলে হেৰৌ তই যদি সেইখিনি জেগাত আছিলি তই সেই ল'ৰাকিটাক বচাবলৈ কি কাৰণে নাহিলি তহঁতৰ লাজ লগা নাই টিভি আগত বহি পিনে ইচ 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 ক'বলৈ হা এটা ল'ৰা মৰি গ'ল এটা পৰিয়াল নষ্ট হৈ গ'ল যোনকেইটা ল'ৰাই মাৰপিট কৰিবলৈ সাহস কৰিছে সেই ল'ৰাকিটাক ধৰি পিনে গুৰুৰা গুৰুকৈ মাৰিব লাগে সেই ল'ৰাকিটাক আপোনাৰ আইনে একদম পূৰা কঠোৰ হ'ব লাগে আইন আৰু একদম ৰাস্তাৰ মাজত যোনখিনি জেগাত সেই ল'ৰাটোক মাৰিলে সেই তাৰ মাজতে এই ল'ৰাকিটাক ফাঁচি দিব লাগে মই আগতে কৈছোঁ আইন যেতিয়া কঠোৰ হয় নহয় তেতিয়া সকলো মানুহবিলাকে ভয় খায় আইনৰ প্ৰতি মানুহৰ ভয়টো সোমাই থাকিব লাগে এতিয়া আপোনালোকে চাই লওক জনকাৰৰ যোনটো কাণ্ডটো হ'ল সেইটো সেনেকৈ থাকি গ'ল অভিনুলৰ ওপৰত যোনটো আপোনাৰ কেছ হৈছিল অভিনুলৰ ওপৰত যোনটো হত্যাকাণ্ড হৈছিল তেখেতলোকক যোনটো হত্যা কৰা হৈছিল সেই মানুহকেইটাও আপোনাৰ এতিয়ালৈকে বাচি আছে সেই মানুহকেইটাক কি কাৰণে শাস্তি দিয়া নাই কি কাৰণে ফাঁচি দিয়া নাই আৰু এতিয়া আকৌ এইটো ঘটনা হৈছে কালি পৰহি আৰু এটা ঘটনা হ'ব ৰাস্তাৰ মাজত যদি এনেকৈ মাৰিব পাৰিছে তেতিয়াহ'লে অকণমান ভিতৰৰ গলিফালেতো একদম পূৰা মাৰি শেষেই কৰি দিব একদম নাইকিয়াই কৰি দিব একদম জ্বলাই মলাই শেষ কৰি দিব আইন ক'ত আপোনাৰ সুৰক্ষাটো ক'ত চৰকাৰে কি কৰিছে মই অকল এটাই কামনা কৰিছোঁ কি অনিমেষ ভূঞাই আত্মাই শান্তি পাওক আৰু মৃদুস্মন্ত আৰু প্ৰণয় দত্ত সোনকালে যেন আৰোগ্য হৈ পিনে ওলাই আহক আৰু বাকী যিমান মানুহে সিহঁতৰ ওপৰত এই ঘটনাটো কৰিলে এই ঘটনাটো কৰিবলৈ সাহস কৰিলে সিহঁতক উচিত শাস্তি দিয়ক সিহঁতক পুলিচে ধৰক সংবাদ যোনটো মাধ্যম আছে সংবাদ যোনটো মাধ্যম আছে সংবাদ মাধ্যমে সিহঁতৰ ওপৰত ব্যৱস্থা কৰিব লাগে নিউজটো একদম পূৰা গুৰিলৈকে যাব লাগে কি কাৰণে ঘটনাটো হৈছে আৰু সেই মানুহকেইটাক এক্সপ'জ কৰিব লাগে এক্সপ'জ কৰি কৰি সদায় দেখাই থাকিব লাগে যাতে পাহৰি নাযায় আৰু ন্যায়ে ন্যায়িক যোনটো সবতছে সৰ্বোচ্চ যোনটো শাস্তি সেই শাস্তিটো এই মানুহকেইটাক দিব লাগে আৰু সকলোকে জনাই দিব লাগে কাৰণ যদি এইটো নকৰে আৰু এনেকুৱা কিছুমান ঘটনা হ'ব সকলো যোৰহাটবাসী ৰাইজক অকল এটাই কামনা কৰিছোঁ এটাই আপোনাৰ প্ৰাৰ্থনা কৰিছোঁ কি এই ল'ৰাকেইটা যেন বাচি যাব নোৱাৰে এই ল'ৰাকেইটাই যেন শাস্তি পায় সেইটো কাৰণে আপোনালোকে যোনখিনি কাম কৰিব লগা আছে আপোনালোকে আন্দোলন কৰিব লগা আছে আন্দোলন কৰক তাৰপিছত প্ৰেছাৰ দিয়ক চৰকাৰৰ ওপৰত আপোনাৰ প্ৰেছাৰ দিয়ক পুলিচৰ ওপৰত প্ৰেছাৰ দিয়ক ন্যায়পালিকাৰ ওপৰত প্ৰেছাৰ দিয়ক যাতে এই ল'ৰাকেইটা যোনকেইটাই আপোনাৰ এই কাণ্ডটো কৰিছে সিহঁতক শাস্তি প্ৰদান কৰে আৰু সৰ্বোচ্চ শাস্তিটো প্ৰদান কৰে কাৰণ সেইটো নকৰিলে বহুত বেয়া এটা সমস্যাৰ সন্মুখীন আমি হ'ম বহুত এটা বেয়া এটা কলা আমি জেগাৰ ফালে আমি মুখ কৰি আছোঁ সেই কলা জেগাটোৰ ফালে আমি যেন যাব লগা নহয় সেইটোৱে কামনা কৰিছোঁ ইমানখিনি কথা কৈ মই মোৰ মনৰ ভাৱটো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ ছাৰ হ'ব দে বোপাই যা আজি ক্লাছ ইমানতে সামৰণি মাৰিছোঁ মোৰো বহুত দুখ লাগি আছে অ' এই ঘটনাবিলাক মানে যেনেকৈ হৈ আছে নহয় যিটো হাৰত হৈ আছে নহয় বহুত দুখ লাগিছে অসমখন কোনফালে গৈছে একো ধৰিবই পৰা নাই যি কি নহওক আজি ক্লাছ ইমানতে সামৰণি মাৰিছোঁ তহঁতি চব এতিয়া নিজৰ ঘৰা ঘৰি যা ধন্যবাদ ছাৰ